এজন উদ্যমী যুবক নিত্যা শইকীয়া। হস্ততাঁত শিল্পৰে স্বাৱলম্বী হৈ আনকো স্বাৱলম্বিতাৰ পথ দেখুওৱা কম বয়সীয়া যুৱকজনে ঘৰতে চাৰিজন সহায়কাৰী লৈ বাৰখন শালত চাদৰ, মেখেলা, গামোচা আদি বৈ বজাৰত বিক্ৰী কৰে। ধেমাজি জিলাৰ মাছখোৱাৰ অন্তৰ্গত চৌখাম গাঁওবাসী নিত্য শইকীয়াই 2013 চনৰ পৰাই এই কাম কৰি স্বাৱলম্বী হৈছে। কিন্তু বৰ্তমান কৰোণা মহামাৰীয়ে আন বহুতৰ দৰে তেওঁৰ ব্যৱসায়টো প্ৰভাৱ পেলাইছে, তথাপি থমকি নৰৈ নিজৰ কাম কৰি গৈছে। তেওঁৰ ব্যৱসায়ৰ ক্ষেত্ৰত কোনো ধৰণৰ চৰকাৰী সাহায্য পোৱা নাই বুলি আক্ষেপ কৰে। চৰকাৰৰ পৰা এতিয়ালৈকে একো অনুদান পোৱা নাই, আগে পিছে নিউজ আহে, আহি পিনি দি যাম কিবা কৰিম বুলি কয়, তাৰপৰা চৰকাৰলৈ আহ্বান জনাওঁ, কিন্তু আজিলৈকে একো সহায় দিয়া নাই। আৰু এনেকৈ ধেমাজি ডিষ্ট্ৰিক্টৰ হেভিন টেক্সৰ অফিচৰ মানুহ আহিছে, আহিছে যদিও আপোনালোকক দিম মেলিম। এতিয়া ধৰি লওক আপোনাৰ লকডাউন হৈছে, লকডাউন হোৱাৰ লগে লগে আপোনাৰ কাপোৰ ষ্টকত আছে, আপোনালোকৰ কাপোৰটো আমি নি দিম কিবা কৰিম বুলি কৈ আহে দুবাৰ তিনিবাৰ মেনেজাৰ চাই কিবা কিবি আহে, তাৰপিছত আৰু নাই ইদিনা আহিম সিদিনা আহিম কৈ গুচি গুচি যায়। এতিয়ালৈকে এটাই অনুৰোধ জনাইছোঁ, আমি আজিলৈ এতিয়া লকডাউন দিছে ন চৰকাৰে, চৰকাৰে লকডাউন দিয়াৰ লগে লগে আমাৰ বহুত ক্ষতি হৈছে, বা আমি চলিবলৈ মেলিবলৈ এই কাপোৰ বিকিব পৰা নাই, বা আমি অসুবিধা হৈছে ন, তেনেস্থলত আমি চৰকাৰ এটাই আহ্বান জনাইছোঁ যাতে আমাৰ কাপোৰ কানিখিনি আমি ভালদৰে ক'ৰবাত বিকিবলৈ মেলিবলৈ আমাক সুবিধা কৰি দিয়ে। নিত্য শইকীয়াৰ দৰে উদ্যমী যুৱকসকলে চৰকাৰী কিছু সাহাৰ্য পালে আৰু সংগঠিতভাৱে ব্যৱসায় আগবঢ়াই নিবলৈ উৎসাহ আৰু প্ৰেৰণা পাব। ধেমাজিৰ পৰা কল্যাণ গগৈ, ডিজিটেল ডেস্ক, ৰিচ টাইম।